জয় হিন্দ ষ্টুডেণ্টছ, আজি ভিডিঅ'খনত আমি ক্লাছ নাইনৰ অসমীয়াৰ 1 নম্বৰ পাঠটো চাম, যাৰ নামটো আছে যুঁজ। নহয় আজি আমি ইয়াৰে কুৱেশ্যনটো চাম। বাট বিফৰ ষ্টাৰ্টিং দ্য ক্লাছ, ৱেলকাম টু মাই ইউটিউব চেনেল এক্সাম জ্যোতি, এণ্ড লেটছ ষ্টাৰ্ট দ্য ক্লাছ উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন। প্ৰথম কুৱেশ্যনটো চাব ইয়াৰে, অতি চমুকৈ উত্তৰ দিয়া হা। কাৰ বেগৰ পৰা টকা চুৰ হৈছিল? চ' প্ৰশান্তৰ বেগৰ পৰা টকা চুৰ হৈছিল, ঠিক আছে? কাৰ? প্ৰশান্তৰ। নেক্সট চাব কুৱেশ্যন নম্বৰ ফ'ৰটো, সিদ্ধাৰ্থহঁতৰ হা শ্ৰেণী শিক্ষকগৰাকীৰ নাম কি আছিল? চ' সিদ্ধাৰ্থ, ঠিক আছে, সিদ্ধাৰ্থহঁতৰ শ্ৰেণী শিক্ষকগৰাকীৰ নাম হ'ল মহেন্দ্ৰ মাষ্টৰ, ঠিক আছে? গতিকে শিক্ষকগৰাকীৰ নাম কি আছিল? শিক্ষকৰ নামটো কি আছিল? মহেন্দ্ৰ মাষ্টৰ। নেক্সট গ নম্বৰটো চাব, নিৰ্মলে কাক বিচাৰি দোকানলৈ গৈছিল? চ' নিৰ্মলে সিদ্ধাৰ্থক হা বিচাৰি দোকানলৈ গৈছিল, ঠিক আছে? নেক্সট চাব কুৱেশ্যন নম্বৰ ঘৰটো, সিদ্ধাৰ্থই পেঞ্চিল বক্সত কি সাঁচি থৈছিল, ঠিক আছে? চ' সিদ্ধাৰ্থই পেঞ্চিল বক্সত দেউতাই দিয়া চকলেট, ঠিক আছে, দেউতাই যে তাক চকলেট দিছিল সেইটো বস্তু বহুত ধুনীয়াকৈ কাগজবোৰ সাঁচি থৈছিল, চকলেটৰ কাগজবোৰ, তাৰ যে ৰেপাৰ বুলি যে কয় চকলেট নহয়, চ' দেউতাকে দিয়া যে চকলেট আছিল সেই চকলেটৰ কাগজবোৰ, কাগজবোৰ মানে কি ৰেপাৰ যে আমি কওঁ, হয়নে? চ' চকলেটৰ কাগজবোৰ ধুনীয়াকৈ সাঁচি থৈছিল, ক'ত থৈছিল? পেঞ্চিল বক্সত, ঠিক আছে? নেক্সট চাব কুৱেশ্যনটো, নিৰ্মলে কিয় বহুদিনৰ বাবে বাহিৰলৈ যাব লগা হৈছিল? চ' নিৰ্মলে দেহত এটা জটিল ৰোগ থকা বাবে বাহিৰলৈ যাব লগা হৈছিল, নহয়? তাৰ দেহত কি হৈছিল? এটা জটিল ৰোগ হৈ গৈছিল হা। নেক্সট চাব কুৱেশ্যন নম্বৰ 2ৰ কটো, সিদ্ধাৰ্থই কিয় প্ৰশান্তৰ হা বা প্ৰশান্তৰ বেগৰ পৰা পইচা চুৰ কৰিছিল? ই যে পইচা চুৰ কৰিলে কিয় কৰিলে? সিদ্ধাৰ্থই নিচাজাতীয় বস্তু সেৱনত ধৰিছিল, তাৰ নিচাজাতীয় বস্তুটো সেৱন কৰা আৰম্ভণি কৰিছিল, আৰু যাৰ বাবে পইচাৰ প্ৰয়োজন হোৱাত তেওঁ প্ৰশান্তৰ বেগৰ পৰা পইচা চুৰ কৰিছিল, ঠিক আছে? নেক্সট 6 নম্বৰ কুৱেশ্যনটো চাব, কি কাৰণত সিদ্ধাৰ্থ নিচাসক্ত হৈ পৰিছিল হা? চ' মাক দেউতাকৰ বিচ্ছেদ হা, চ' মা দেউতাকৰ কি বিচ্ছেদ আৰু কি একাকীকত্ব আদিৰ বাবে সিদ্ধাৰ্থ কি হৈছিল? নিচাসক্ত হৈ পৰিছিল। তাৰমানে সিদ্ধাৰ্থই পিছত যাই ড্ৰাগছ এইবিলাক লোৱা আৰম্ভণি কৰিলে, আৰু তাৰ কাৰণে তাৰ পইচাৰ নাটনি হ'ল, গতিকে সি কি কৰিলে? প্ৰশান্তৰ বেগৰ পৰা পইচা চুৰ কৰিলে। কোনে কৰিলে? সিদ্ধাৰ্থ, হয়নে? নেক্সট চাব কুৱেশ্যন নম্বৰ গ, নিৰ্মলে সিদ্ধাৰ্থ বিচাৰি কিয় পাণ দোকানখনলৈ গৈছিল? চ' নিৰ্মলে সিদ্ধাৰ্থক কেইবাদিনো পাণ দোকানখনত দেখা পাইছিল, 2 দিন দোকানৰ আঁৰত লুকাই সিদ্ধাৰ্থক চিগাৰেট টানি থকাও দেখা পাইছিল, হয়নে? আৰু সি এক আমাৰ কৌতূহল আৰু সন্দেহৰ বশৱৰ্তী হৈ সিদ্ধাৰ্থ বিচাৰি পাণ দোকানলৈ গৈছিল। তাৰমানে সি যে চিগাৰেট খোৱা আৰম্ভণি কৰিছিল আৰু তাতে সি চিগাৰেট খাই আছিল, গতিকে তাক এদিন দেখিছিল, হয়নে? 2 দিন তাক দোকানৰ আঁৰত, তাৰমানে দোকানৰ পৰা অলপ দূৰত সিদ্ধাৰ্থক চিগাৰেট আনোতে দেখিছিল মানুহকেইটাই, অ'কে? কোনে দেখিছিল? নিৰ্মলে দেখিছিল, হয়নে? তাৰ যে লগৰ যে ল'ৰা আছিল নিৰ্মলে দেখিছিল তাক এই ফালতু কাম কৰাওঁতে, হয়নে? অ'কে, নেক্সট চাব কুৱেশ্যনটো, সিদ্ধাৰ্থই প্ৰথমতে কিয় নিৰ্মলৰ মুখামুখি হ'ব খোজা নাছিল? চ' সিদ্ধাৰ্থই প্ৰথমতে নিৰ্মলৰ মুখামুখি হ'ব খোজা নাছিল কাৰণ সিদ্ধাৰ্থই নিজৰ পৰাই পলাই ফুৰিছিল, হয়নে? তাৰ দুখ, যন্ত্ৰণা, একাকীত্ব, চকু পানী এইবোৰ সি আনক দেখুৱাব খোজা নাছিল। তাৰমানে সি যে ইমান দুখটো পাই আছে জীৱনত, তাৰ মা দেউতাকৰ মানে একো তাক গুৰুত্ব নিদিয়ে, হয়নে? সিহঁত একাকীত্ব এইবিলাক সব মানে তাৰ দায়ী হয়, যাৰ কাৰণে সি কি কৰিছে, এই ভাল বেয়া বেয়া কামত সি সোমাই গৈছে, হয়নে? গতিকে সি বস্তুটো তাক ক'ব খোজা নাছিল নিৰ্মলক, হয়নে? সেইকাৰণে সি লুকাই আছিল বস্তুটো, গতিকে সেইকাৰণে বস্তুটো পিছত সি মুখামুখি কৰিব খোজা নাছিল হা। নেক্সট কুৱেশ্যন চাব, নিৰ্মলৰ জটিল ৰোগৰ কথা জানি সিদ্ধাৰ্থই কি কৰিছিল? চ' যেতিয়া সি গম পালে নিৰ্মলৰ যে বেমাৰ হৈছে, জটিল ৰোগটো হৈছে, তাৰপিছত সিদ্ধাৰ্থই কি ক'লে? নিৰ্মলৰ জটিল ৰোগৰ কথা জানি সিদ্ধাৰ্থই কৈছিল যে সি ড্ৰাগছ লোৱা এৰিব চেষ্টা কৰিব, যেতিয়া সি যেতিয়া চালে যে নিৰ্মল ইমাৰ মানে বেয়া বেমাৰটো হৈছে, গতিকে সি কি ক'লে যে মই এতিয়া চেষ্টা কৰিম যে মই ড্ৰাগছ এইবিলাক এৰি দিম হা। চকুৰ সন্মুখতে নাথাকিলেও সিদ্ধাৰ্থৰ বুকুৰ ভিতৰৰ পৰাই নিৰ্মলে তাক বাধা দিব, হয়নে? নেক্সট চাব কুৱেশ্যন নম্বৰ 3,
তোর কি হৈছে? মোক ক'বই লাগিব সিদ্ধাৰ্থ। নিৰ্মলৰ এই কথাখিনিয়ে সিদ্ধাৰ্থ কেনেদৰে প্ৰভাৱিত কৰিছিল? চ' তোৰ কি হৈছে মোক ক'বই লাগিব সিদ্ধাৰ্থ। নিৰ্মলৰ এই কথাখিনিয়ে সিদ্ধাৰ্থৰ মনত আপোনত্বৰ ভাৱ জগাই তুলিছিল, হয়নে? তাৰ এটা আপোন ফিল আহিছিল, হয়নে? আপোন বুলি বস্তু এটা ফিল হৈছিল। নিজ পিতৃ মাতৃৰ বিচ্ছেদৰ পিছত সিদ্ধাৰ্থই একাকীত্বৰ ভুগিছিল আৰু মাকে সিদ্ধাৰ্থক প্ৰতি দিবলগীয়া গুৰুত্বত অনীহা দেখুৱাইছিল, হয়নে? নিসংগতা আৰু হতাশাত ভুগি সিদ্ধাৰ্থই ড্ৰাগছৰ আশ্ৰয় লৈছিল আৰু সিদ্ধাৰ্থক এই অভাৱটোৰ পৰা ঘূৰাই আনিবলৈ কোনেও চেষ্টা কৰা নাছিল। কিন্তু সেয়ে নিৰ্মলৰ উক্ত কথাষাৰত সিদ্ধাৰ্থই এক আপোনত্বৰ সুৰ শুনা পাইছিল। এতিয়া নিৰ্মলে সেনেকৈ ক'লে, তোৰ কি হৈছে মোক ক'বই লাগিব সিদ্ধাৰ্থ। সেনেকৈ তাৰ এটা আপোন ফিলটো আহিল হ'ল হাঁ আৰু সেই ফিলটোৰ কাৰণে সি মানে তাক যদি কোনেও মৰম নকৰে, মা দেউতা আছে কিন্তু কোনেও তাক চা নাচায়, সেইবিলাক চাই পেলাই সি কি কৰিছে, ড্ৰাগছটো লোৱা আৰম্ভণি কৰিছে। কিন্তু তাক যে নিৰ্মলে ইমান ধুনীয়াকৈ মাত দিলে, তাক নিজা এটা ফিলিংটো আহিল, হয়নে? গতিকে সেইটোৱে কথা কৈছে ইয়াতে। আৰু সেইবিলাকৰ কাৰণে সি পিছত যেতিয়া নিৰ্মলৰ চালে তাৰ বেমাৰ হৈছে, গতিকে সেইবিলাক চাই সি ক'লে যে য়েছ, মই এতিয়া ড্ৰাগছটো এৰিবৰ চেষ্টা কৰিম। অ'কে, নেক্সট কুৱেশ্যন ফ'ৰটো চাব, সিদ্ধাৰ্থই কিয় নিসংগতাত ভুগিছিল বুজাই লিখা। চ' সিদ্ধাৰ্থৰ মা আৰু দেউতাকৰ প্ৰায়ে কাজিয়া হৈছিল। মা দেউতা অনবৰত কি কৰিছিল, কাজিয়াই কৰিছিল আৰু তেওঁলোকৰ কাজিয়াৰ মাজত সিদ্ধাৰ্থ সদায় অকলশৰীয়া হৈছিল, হয়নে? তাৰ অন্তৰত হোৱা দুখবোৰৰ খবৰ ল'বলৈ মাক দেউতাকক দুয়োজনেৰে আহৰি নাছিল। অৱশেষত মাক দেউতাকৰ বিচ্ছেদ হয় মাকৰ লগত থকা সিদ্ধাৰ্থৰ মনোজগতৰ খবৰ ল'বলৈ মাকে কোনোদিনে যত্ন কৰা নাছিল আৰু সেয়ে সিদ্ধাৰ্থই লাহে লাহে কি হৈছে নিসংগতাত ভুগিছিল। বুজি পাইছেনে? দুয়োজনে কাজিয়া হৈছে, দুজনে বেলেগ হৈ গৈছে, সেনেকৈ তাৰ কি হ'ব? গতিকে সেনেকৈ সি অকলশৰীয়া হৈ গৈছিল, বুজি পাইছে? কোনে? সিদ্ধাৰ্থই, হয়নে? নেক্সট চাব কুৱেশ্যন নম্বৰ 5, নিৰ্মলে সিদ্ধাৰ্থক কেনেদৰে ভুল পাতৰ পৰা আঁতৰাই আনিছিল বিৱৰী লিখা, নহয় ই যে তাক সহায় কৰিলে ধুনীয়াকৈ ৰাস্তাত আনিবৰ কাৰণে, সেই বস্তুটো অলপ বিৱৰণ কৰিব দিছে। চ' পাৰিবাৰিক অশান্তিৰ বাবে সিদ্ধাৰ্থ নিসংগতাত ভুগিছিল আৰু ড্ৰাগছ আসক্ত হৈ পৰিছিল, হয়নে? ড্ৰাগছৰ বাবে পইচা গোটাবলৈ সিদ্ধাৰ্থ স্কুলৰ লগৰ ল'ৰাৰ বেগতো হাত দিবলৈ আৰম্ভ কৰিছিল। নিৰ্মলে সিদ্ধাৰ্থ লগ কৰি তাৰনো কি কৈ হৈছে সুধিছিল আৰু বন্ধুত্বৰ উমাৰ পৰহেৰে ভুল বাটৰ পৰা তাক আঁতৰাই আনিবলৈ যত্ন কৰিছিল। নিৰ্মলৰ বন্ধুত্ব আৰু দায়িত্ববোধে সিদ্ধাৰ্থক ভুল বাটৰ পৰা আঁতৰাই আনিছিল, বুজি পাইছেনে? তাৰমানে সি যে ড্ৰাগছ আৰম্ভণি কৰিলে, গতিকে তাৰ পইচাৰ নাটনি হ'ল, গতিকে তাৰ নিৰ্মলৰ বেগৰ পৰা পইচা চুৰ কৰিলে, সেইবিলাকৰ কাৰণে তাক পিছত সি সুধিলে, তেতিয়া সি কথাটো ক'লে তাক, গতিকে সেনেকৈ তাক বহুত ধুনীয়াকৈ বুজালে আৰু সেই ধুনীয়াকৈ সেই ৰাস্তাৰ পৰা দূৰত অহাৰ চেষ্টাও কৰিলে পিছত। অ'কে, নেক্সট চাব কুৱেশ্যন নম্বৰ 6, তোৰ দৰে ল'ৰাৰ কথা উত্তৰ দিব নোৱাৰি, অস্বস্তিকৰ মৌনাৰ, ঠিক আছে, অস্বস্তিকৰ মৌনতাৰ মাজত কেৱল চটফটাবই পাৰে। অ'কে, গতিকে এই কথাষাৰ অন্তৰ্নিহিত ভাৱ বিশ্লেষণ কৰা। এই যে চেণ্টেন্সটো আছে, ইয়াৰে ভাৱটো আমাক বিশ্লেষণ কৰিব দিছে, ঠিক আছে? গতিকে উত্তৰটো চাব, সিদ্ধাৰ্থৰ স্বভাৱ, সিদ্ধাৰ্থৰ স্বভাৱ চৰিত্ৰ সলনি হোৱা দেখি বন্ধু নিৰ্মলে সিদ্ধাৰ্থক লগ কৰি তাৰনো কি হৈছিল তাক সুধিলে। তাৰমানে তাৰ যে স্বভাৱটো মানে অলপ বেলেগ হৈছে, সেইটো কাৰণে নিৰ্মলে চালে, লক্ষ্য কৰিলে আৰু তাক সুধিলে যে তোমাক কি হৈছে, তোমাৰ কি হৈছে, হয়নে? কিন্তু সিদ্ধাৰ্থ নিৰ্মলক একো উত্তৰ নিদিয়াকৈ গুচি গ'ল। তাক কিন্তু একো সি উত্তৰ দিয়া নাই, হয়নে? তাৰমানে সি তাক জনাব খোজা নাই যে তাৰ লাইফত কি চলি আছে। সিদ্ধাৰ্থই মহেন্দ্ৰ মাষ্টৰৰ কৰ্কশ কটুৰ বাক্যবাণৰো উত্তৰ দিবলৈ সংকোচ নকৰে, হয়নে? কিন্তু নিৰ্মলৰ নিচিনা সহজ সৰল সৎ নিৰ্ভীক ল'ৰাজনৰ প্ৰশ্ন উত্তৰ দিব পৰা নাই। তাৰমানে এই ছাৰক যদি কিবা কয়, ছাৰকো কিবা কৈ দিয়ে, কিন্তু নিৰ্মলে যি সুধিছে তাক উত্তৰ দিব পৰা নাই, হয়নে? কাৰণ নিৰ্মল এজন সৎ সাহসী নিভাজ মনৰ ল'ৰা, ঠিক আছে? সি সিদ্ধাৰ্থক ভুল বাটৰ পৰা আঁতৰাই আনিবলৈহে যে সিদ্ধাৰ্থক প্ৰশ্ন কৰিছিল, সেয়া সিদ্ধাৰ্থ বুজি পাইছিল, বুজি পাইছেনে? তাৰমানে সি গম পাইছিল যে নিৰ্মলে তাক ভালকৈ ধুনীয়াকৈ ৰাস্তা দেখুৱাব। অ'কে, সি বস্তুটো গম পাইছিল হাঁ, সেইকাৰণে সি মানে তাক ক'ব খোজা নাছিল, তাক জনাবও খোজা নাছিল, বুজি পাইছে? সেই সিদ্ধাৰ্থ ভাবিছিল যে নিৰ্মলৰ দৰে ল'ৰাৰ কথাৰ উত্তৰ দিব নোৱাৰি
আৰু অস্বস্তিকৰ মনতাৰ মাজত কেৱল চটফটাহে ৰ'ব পাৰি। গতিকে একো নোকোৱাকেই এনেই থাকি গ'ল, তাৰপৰা গুচি গ'ল। নেক্সট চাব কুৱেশ্যন নম্বৰ 7। এতিয়া যে কুৱেশ্যনটো আছে, হাঁহিব নোৱাৰি, খেলিব নোৱাৰি, শুব নোৱাৰি, হয়নে? ইমানেই তীব্ৰতাই শূন্যতাৰ ভাৰ দুখৰ দহন, হা, এই কথাষাৰ কাৰ বিষয় আৰু কিয় কোৱা হৈছে বুজাই লিখা। এইটো যে কথাটো আছে, কাৰ কাৰণে কথাটো কোৱা গৈছে, হয়নে? কথাষাৰ সিদ্ধাৰ্থৰ বিষয়ে কোৱা হৈছে, চবেই জানে সিদ্ধাৰ্থৰ কাৰণে কথাটো কোৱা গৈছে, হয়নে? সিদ্ধাৰ্থৰ মাক দেউতাকৰ মাজত প্ৰায় কাজিয়া হৈছিল, সিহঁতে দুয়োজনে অনবৰত কাজিয়া কৰিছিল। তেওঁলোকে নিজৰ মাজত এনেদৰে সোমাই পৰিছিল যে সিদ্ধাৰ্থৰ মনৰ পৰা বিৰূপ প্ৰতিক্ৰিয়াৰ বিষয়ে সমূলি মন দিয়া নাছিল, হয়নে? তাৰমানে দুয়োজনে মাত্ৰ কাজিয়া কৰাতে গুৰুত্ব দিছে, নিজৰ ল'ৰাটোৰ কাৰণে কথাই চিন্তা কৰা নাই, হয়নে? এদিন মাক দেউতাকৰ মাজত বিচ্ছেদ হৈছিল, অ'কে, আৰু সিদ্ধাৰ্থ কোনেও ইয়াৰ কাৰণ জনোৱা নাছিল, আৰু সিদ্ধাৰ্থই নিজে কাকো একো সোধাও নাছিল। মাক বাপেকৰ কি হৈছে সেই অমীমাংসিত প্ৰশ্ন, হা, যি আছিল তাৰ চকু পানী বুৰতকেও গধুৰ, তাৰ চকুবোৰ যে আছিল, চকু পানী যে ওলাইছিল সেই চকু পানীবোৰতকেও গধুৰ আছিল তাৰ চিন্তা ধাৰণাটো, হা। সিদ্ধাৰ্থ নামৰ সংবেদনশীল কিশোৰজনে নিসংগতা আৰু হতাশাত ভুগিছিল, হয়নে? চাৰিওফালে শূন্যতা দেখিছিল আৰু য'ত সি হাঁহিব নোৱাৰি, খেলিব নোৱাৰি, শুব নোৱাৰি, ইমানেই তীব্ৰতা সেই শূন্যতাৰ ভাৰ দুখৰ দাহন, অ'কে? গতিকে সেইকাৰণে এইটো কথাটো কোৱা গৈছে, সিদ্ধাৰ্থৰ কাৰণে যে ইমান দুখত ভুগিছে, হয়নে? নেক্সট কুৱেশ্যনটো চাব, সিদ্ধাৰ্থই কিহৰ তাৰণাত মাকৰ খাৰুযোৰ চুৰি কৰিছিল আৰু পিছত তাৰ কিয় অন্তদণ্ড হৈছিল লিখা, হা। সিদ্ধাৰ্থই আমাৰ ড্ৰাগছত আসক্ত হৈছিল, আমি চবেই পঢ়ি আহিছোঁ এইখিনি। সিদ্ধাৰ্থই কি হৈছিল, ড্ৰাগছ খোৱা আৰম্ভণি কৰিছিল, হয়নে? সি ড্ৰাগছৰ কি আসক্ত হৈছিল, ড্ৰাগছ কিনিবলৈ পইচাৰ প্ৰয়োজন হোৱা তেওঁ কি কৰিছিল, খাৰুযোৰ চুৰি কৰিছিল। গতিকে পিছত সি কি কৰিলে, মাকৰ খাৰুযোৰো চুৰি কৰিছিল, চুৰ কৰিছিল, অ'কে? সিদ্ধাৰ্থই যেতিয়া মাকৰ, ঠিক আছে, মাকৰ খাৰুযোৰ পাণ দোকানীজনৰ হাতত তুলি দিছিল, সেই সময়ত পুলিচে সিহঁতৰ ঘৰৰ কাম কৰা ছোৱালীজনীক বান্ধি নি লকআপত ভৰাইছিল আৰু সেইবাবে তাৰ অন্তদণ্ড হৈছিল, বুজি পাইছেনে? তাৰমানে তেতিয়া তাৰ পুলিচে কি কৰিছিল, তাৰ ঘৰত যে কাম কৰা ছোৱালীজনী আছে তাক লকআপত সোমাই দিছিল, কাৰণ সি ভাবিছিল যে তাই কৰিছে, বাট একচুৱেলি কোনে আছিল মানুহজন, ভুলটো কোনে কৰিছিল, সিদ্ধাৰ্থই কৰিছিল, আৰু তাৰ কাৰণে সি বহুত মানে বেয়াও তাৰ লাগিল, অ'কে? নেক্সট চাব কুৱেশ্যন নম্বৰ 9। আৰু আচলতে মন গ'লেই সুখী হ'ব পাৰি জানি, হয়নে? নিৰ্মলে কি প্ৰসংগত সিদ্ধাৰ্থক এনেদৰে কৈছিল বুজাই লিখা, এইটো কথা মানে নিৰ্মলে ক'লে কি প্ৰসংগত ক'লে সেইটো বস্তু বুজাব দিছে। ত' সিদ্ধাৰ্থই ড্ৰাগছৰ প্ৰতি কেনেদৰে আসক্ত হৈ পৰিছিল সেই সকলোবোৰ কথা নিৰ্মলক ক'লে, আৰু নিৰ্মলে সিদ্ধাৰ্থক ড্ৰাগছৰ কেৱলৰ পৰা মুক্ত কৰাৰ প্ৰসংগতে এনেদৰে কথাটো কৈছিল, ঠিক আছে? নিৰ্মলে সিদ্ধাৰ্থক বুজাইছিল যে আচল কথা হৈছে মনটো, জীৱনটোক ভাল পালে জীৱনটোৱে কেতিয়াও প্ৰবঞ্চনা নকৰে, অ'কে? এই নদী পাহাৰ মূৰৰ ওপৰত আকাশ জোনটো তৰাবোৰ মন গ'লেই ভাল পাব পাৰি, আপোন কৰি ল'ব পাৰি, এইবোৰ ভাল পোৱা নিশ্চয় নহয়, শূন্য নহয়, ঠিক আছে? আচলতে মন গ'লেও সুখী হ'ব পাৰি, কাৰণ যেতিয়ালৈকে আপুনি মনটো যদি ভাল কৰি নাৰাখে, আপুনি যেতিয়ালৈকে আপুনি নিজকে ভাবি নলয় যে য়েছ মই ভালকৈ থাকিম, মই চব ঠিকেই আছে, মই মানে মোৰ মনটো আনন্দ হৈ আছে, তেতিয়ালৈকে আপোনাক কোনেও হেৰি কৰিব নোৱাৰে, মটিভেট কৰিব নোৱাৰে, বুজি পাইছেনে? আগতে আপুনি নিজকে নিজেই মটিভেট কৰিব লাগিব যে যি নহওক মই ঠিকেই আছোঁ, অ'কে? তাৰপিছত কি হ'ব, আপুনি কেতিয়াও সেইটো ফিল নকৰিব যে মোৰ ওচৰত চব মানে দুখেই দুখ আছে, সেইটো বস্তু আপুনি পাহৰি যাব, বুজি পাইছেনে? আৰু কেতিয়াও লাইফ মানে কি, আপুনি কষ্টও পাব, ভালো মানে ভালো দিন পাব, কষ্ট দিনো পাব, কিন্তু এনেকুৱা নহয় যে কষ্ট দিন পাইছোঁ গতিকে ড্ৰাগছত সোমাই গ'লোঁ, বুজি পাইছেনে, বা চিগ্ৰেটে খোৱা আৰম্ভণি কৰিলোঁ, এইবিলাক কাম কিন্তু বহুত ভুল হয়, হা, কেতিয়াও নকৰিব এইবিলাক কাম। লাইফত আপুনি প্ৰব্লেমছ পাব, সেইটোৱে লাইফ, কিন্তু কেতিয়াও ডিমটিভেট হ'ব নালাগে, নিৰাশ হ'ব নালাগে, হা, তাকে আৰু চেষ্টা কৰিব লাগে যে সেই দুখৰ পৰা মই কেনেকৈ আঁতৰাই যাব পাৰোঁ, অ'কে? সেইটোৱে চেষ্টা কৰিব, ঠিক আছে? অ'কে, এতিয়া নেক্সট চাওঁ কুৱেশ্যন নম্বৰ 10, ব্যাখ্যা কৰা।
নোপোৱা মৰম পোৱাৰ আশাই যেন মোক দুৰ্বল আৰু অভিমানী কৰে। এইটো চেণ্টেঞ্চ আমি ব্যাখ্যা কৰিব লৈছোঁ। চ' বাক্য ফাঁকি আমাৰ পাঠ্যপুথি অন্তৰ্গত ডক্টৰ মৃণাল কলিতাৰ দেৱৰ দ্বাৰা ৰচিত যুঁজ নহয় নামৰ আমাৰ চুটি গল্পটিৰ পৰা তুলি দিয়া হৈছে। এইটো এটা গল্প হয় যাৰ নামটো যুঁজ, মানে কেনেকৈ মানুহে নিজৰ লাইফত যুঁজিব লগা হয় নিজৰ জীৱনৰ লগত, সেই বস্তুটো আমাক এইটো কাহিনীত দেখুৱাইছে বস্তুটো, হয়নে? চ' মাক দেউতাকৰ কাজিয়া আৰু শেষত বিচ্ছেদ, হয়নে? গতিকে সিহঁতৰ কাজিয়াৰ পিছত কি হৈছে, বিচ্ছেদ হৈছে। এই সকলোবোৰ মাজত সিদ্ধাৰ্থ যে নিসংগত, হয়নে, আৰু অকলশৰীয়া হৈ পৰিল, যাৰ কাৰণে সিদ্ধাৰ্থ কি হৈ গৈছে, অকলশৰীয়া হৈ গৈছে। তাৰ মনোজগতৰ খবৰ ৰাখোঁতো তাক এশাৰী মৰমৰ মা দেউতা তাৰ ভুলবোৰ আঙুলিয়াই দেউতা কোনো নোহোৱা হ'ল। তাৰমানে তাক কোনো এতিয়া দেখুৱাব নোৱাৰে যে ভাল বস্তুটো কি বেয়া বস্তুটো কি, হা, তাৰ লগত মৰম কৰা তাক হাঁহি ধেমালি কৰা কোনো মানুহ নাই তাৰ লগত, সি একেবাৰে অকলশৰীয়া গৈছে। ফলস্বৰূপে কি হ'ল, ফলস্বৰূপে সিদ্ধাৰ্থ আশ্ৰয় ল'লে কাৰ, ড্ৰাগছৰ, হয়নে? ড্ৰাগছ কিনিবলৈ পইচাৰ যোগাৰ কৰিবলৈ মাকৰ সোণৰ খাৰু চুৰ কৰাৰ পৰা স্কুলৰ ল'ৰাৰ লগৰ বেগতো হাত দিলে, হয়নে? স্কুলত পইচা চুৰ বুলি ধৰা পৰাৰ পিছত বন্ধু নিৰ্মলে তাক সৎপথলৈ উভতি অনাৰ চেষ্টাও কৰিলে, হয়নে? আৰু সিদ্ধাৰ্থক তাৰ কি হৈছে ক'বলৈ জোৰ কৰে, হয়নে? নিৰ্মলৰ আন্তৰিকতাৰ পূৰ্ণ মৰমৰ দাবীত সিদ্ধাৰ্থৰ মনত পৰিৱৰ্তনৰ লহৰ উঠে, হয়নে? আৰু এনেদৰে মৰমৰ দাবী কৰিব পৰা মানুহবোৰেও সিদ্ধাৰ্থৰ জীৱনৰ পৰা বহু দূৰলৈ গুচি গ'ল, হয়নে? নোপোৱা মৰম পোৱাৰ আশাই যেন তাক দুৰ্বল আৰু অভিমানী কৰে, আৰু কাৰ ওপৰত এই অভিমান সিদ্ধাৰ্থ যেন নিজেও বুজি নাপায়, বুজি পাইছেনে? তাৰমানে তাক কোনো চাবৰ কাৰণে নাই, তথাপিও তাক এটা সি লগ এটা পালে, নিৰ্মল বুলি ল'ৰা, যিয়ে তাক কথাটো শিকালে যে সি ভুল কাম কৰি আছে আৰু তাক এইবিলাক কাম কৰিব নালাগে, নহয়? গতিকে গোটেই কথা কাহিনী তাক কোনে সৎ পথত আনিলে, লাষ্টত তাৰ লগৰ ল'ৰাই, হয়নে? মা দেউতা নহয়, তাৰ লগৰ ল'ৰা, ঠিক আছে, নিৰ্মল। অ'কে, নেক্সট কুৱেশ্যনটো চাব, খ নম্বৰটো ব্যাখ্যা কৰিব দিছে, মানুহে দেখা ঘৃণনীয় সত্যৰ আঁত আঁৰতো হয়তো কেতিয়াবা লুকাই থাকে আন কিছুমান কৰুণ সত্য। ব্যাখ্যা কথা ফাঁকি আমাৰ বাক্য ফাঁকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডক্টৰ মৃণাল কলিতা দেৱৰ দ্বাৰা ৰচিত যুঁজ নামৰ চুটি গল্পটিৰ পৰা তুলি দিয়া হৈছে। গতিকে কেতিয়াবা দেখা পোৱা যায় যে সত্য ঘটনাবোৰ আঁৰত কিছুমান কৰুণ কাহিনী লুকাই থকা দেখা পোৱাৰ প্ৰসংগতে লিখকে উক্ত কথাষাৰি অৱতাৰণা কৰিছে, ঠিক আছে? নেক্সট চাব সিদ্ধাৰ্থ, এতিয়া বস্তুটো আমি ব্যাখ্যা কৰিম। সিদ্ধাৰ্থ এজন সংবেদনশীল ল'ৰা, হয়নে? সিও লগৰ ল'ৰাৰ লগত হাঁহি ধেমালি কৰি খেলিছিল, কাৰণ সিও ভাল পাইছিল যে লগৰ ল'ৰাকেইটাৰ লগত অলপ ধেমালি কৰিব। অ'কে, কিন্তু কেইমাহমানৰ পৰা সি গহীন, হা, খিংখিঙীয়া আৰু বেপৰুৱা হৈ পৰিছিল। তাৰমানে তাক কিছুদিনৰ পিছত সি কিন্তু অলপ বেলেগ হৈ গ'ল, হা, তাৰ প্ৰতিটো কথাত মানে খং উঠি যায়, এনেকুৱা ধৰণৰ হৈ গ'ল। চ' বন্ধুসকলৰ পৰা আঁতৰি শ্ৰেণীত পিছফালে অকলে বহিবলৈ লৈছে। শিক্ষকে কৰিব দিয়া ঘৰৰ কাম প্ৰায় নকৰে। আনহাতে মাজে মাজে স্কুললৈ ক্ষতি কৰিবলৈ লৈছে, নহয়? এইটো স্কুলো তাৰমানে কি, সি এটাতো পিছ বেঞ্চত বহা আৰম্ভণি কৰিছে, হা, সবলৈ কাজিয়া কৰে, স্কুলতো ধুনীয়াকৈ নাহে সদায়, অ'কে, ক্ষতি কৰা আৰম্ভণি কৰিছে। এদিন স্কুলত লগৰ ল'ৰাৰ বেগৰ পৰা পইচা চুৰ কৰিলে আৰু মাষ্টৰৰ মুখে মুখে কথা কৈ এসপ্তাহমান স্কুললৈ অহা নাছিল, ঠিক আছে, মাষ্টৰৰ লগত মুখামুখিও কৰিলে। সিদ্ধাৰ্থৰ এনে পৰিৱৰ্তন নিৰ্মলে সহজেই মানি ল'ব পৰা নাছিল। তাৰমানে সিদ্ধাৰ্থৰ যে ইমান চেঞ্জ হৈছে, সেই চেঞ্জটো কিন্তু নিৰ্মলে মানি লোৱা নাই, অ'কে। তাৰ কাৰণটো ভাবিলে যে কি কিয়ৰ কাৰণে এনেকুৱা হৈ গৈছে ল'ৰাটো। সি ভাবিছিল যে কেতিয়াবা মানুহে দেখা ঘৃণনীয় সত্য আঁৰতো লুকাই থাকে আন কিছুমান কৰুণ সত্য, আৰু সেইবোৰ সি বিচাৰি উলিয়াবই। তাৰমানে সি ভাবি লৈছে যে মই এইটো কাৰণটো ওলামেই যে কিয় সি এনেকুৱা হৈ গৈছে, অ'কে। নেক্সট চাব কুৱেশ্যন নম্বৰ গড়টো, পাবলগীয়া মৰমবোৰ হেৰুৱাই এখন দাঙি যোৱা সংসাৰৰ সি হৈ পৰিছিল এটা বিদ্ৰোহী অথচ
করুণ চরিত্র। গতিকে এইটো আমি এতিয়া এইটো কথা পাকৰ আমি কথা ফাঁকি আমি এতিয়া ব্যাখ্যাটো কৰিম। অ'কে, চ' গতিকে গ নম্বৰটো চাব, পাবলগীয়া মৰমবোৰ হেৰুৱাই এখন দাঙি যোৱা চৰি এখন ভাঙি যোৱা সংসাৰৰ সি হৈ পৰিছিল এটা বিদ্ৰোহী অথচ করুণ চরিত্র, হয়নে? সিদ্ধার্থর কারণে কথাটা কইছে। সো বাক্য বাক্যে আমার বাক্য ভাগি আমার পাঠ্যপুথি অন্তর্গত ডক্টর মৃণাল কলিতা দেবর দ্বারা রচিত যুজ নামৰ সেই চুটি গল্পটির পৰা তুলি দিয়া হৈছে এই বাক্যখিনি, ঠিক আছে? সিদ্ধার্থ মাক দেউতাকৰ মাজত কাজিয়া আৰু শেষত বিচ্ছেদ, এই সকলোবোৰ মাজত সিদ্ধার্থর কুমলীয়া মনটো ভাঙি ছিঙি হাৰমান হৈ গ'ল, ঠিক আছে? তার মানে সি মা দেউতাকৰ যে কাজিয়া চালে বিচ্ছেদ হল, পিছত বিচ্ছেদ হল দুজনে, গতিকে সেইবিলাক বস্তু চাই সি একেবাৰে অকলশৰীয়া হৈ গ'ল। তেওঁলোকৰ কাজিয়া ইমানেই তীব্ৰতৰ আছিল যে সিদ্ধার্থৰ চকু পানীবোৰ তেওঁলোকে দেখাই নাপালে, হয়নে? সিহঁতৰ কাজিয়াটো মানে ইমান ইম্পৰ্টেণ্ট হৈ গৈছিল যে সিদ্ধার্থৰ যে মনটো ইমান বেয়া লাগি আছে, সি কান্দি আছে, সেইটো বস্তু সিহঁতে দেখাই নাপালে, ধৰিবই নাপালে, হয়নে? সিদ্ধার্থৰ মৰমৰ মাত্ৰ মাত এষাৰ দিয়া নহয় মাৰ দৰ্শন কৰোৱা মানুহৰ অভাৱ হ'ল, তাক মানে কোনো এতিয়া মাৰ দৰ্শন কৰিব নোৱাৰে এনেকুৱা হৈ গৈছে, বুজি পাইছে? ইমান অভাৱ পাই গৈছে মানুহজনে, মানে সিদ্ধার্থই তাক কোনো মৰম এতিয়া নকৰে, মা দেউতাই মাত্ৰ কাজিয়াতে লাগি থাকে, গতিকে কোনে তাক মৰম কৰিব, হয়নে? ফলস্বৰূপে কি হ'ল, ফলস্বৰূপে সিদ্ধার্থ হৈ পৰিল নিসংগ আৰু হত্যাগ্ৰস্ত, ঠিক আছে? হতাশাগ্ৰস্ত, তাৰ মানে সি পিছত কি হৈ গ'ল, একেবাৰে অকলশৰীয়া হৈ গ'ল, তাৰ কোনেও সঙ্গী চঙ্গী নাই, হাঁ, আৰু হতাশাগ্ৰস্ত হৈ গ'ল, তাৰমানে একেবাৰে দুখত থাকি গ'ল। পাবলগীয়া মৰমবোৰ হেৰুৱাই এখন ভাঙি যোৱা সংসাৰৰ সি হৈ পৰিছিল এটা বিদ্ৰোহী অথচ করুণ চরিত্র, গতিকে একেবারে মানে এনেকুৱা মানুহ হৈ গৈছে যাক মানে কোনো মৰম নকৰে, যাক কোনো দেখুৱাবৰ কাৰণে মানুহ মানে ৰাস্তা দেখুৱাবৰ কাৰণে নাই, সি তাক তাৰমানে মাক দৰ্শন কৰিবৰ কাৰণে নাই, তাৰ ওচৰত কোনো নাই, একেবাৰে অকলশৰীয়া হৈ গৈছে, বুজি পাইছেনে? গতিকে সি একেবাৰে এনেকুৱা এনেকুৱা মানে কেৰেক্টাৰ হৈ গৈছে যাক মানে চালেই মানে মনটো বেয়া লাগি যায়, নহয় দুখ লাগি যায়। অ'কে, নেক্সট চাব ঘৰ নম্বৰটো, সকলো মানুহৰে জীৱনবোৰ একো একোখন যুঁজ, হয়নে? সেই কথাটো মই এইমাত্ৰ কৈ আছিলোঁ আপোনালোকক যে প্ৰত্যেকজন মানুহে নিজৰ লাইফত কি কৰিব লগা হয়, যুঁজিব লাগে নিজৰ লাইফৰ পৰা, নিজৰ জীৱনৰ পৰা, নিজৰ জীৱনৰ লগত যুঁজিব লাগে, তেতিয়াহে এজন মানুহে সফলটো এদিনত এদিন পায়, সফলতাটো লাভ কৰে, বুজি পাইছেনে? গতিকে ছেইম ৱে ইয়াতে আমাৰ সিদ্ধাৰ্থই যে এনেকৈ প্ৰব্লেমছ পাইছে, গতিকে সি যদি ড্ৰাগছ নল'লে হয়, তাৰে জেগাত সি যদি এটা ভাল ৰাস্তাটো চুজ কৰিলে হয়, তাৰ কাৰণে বেছি ভাল হ'লে হয়। চুৰ চুৰ এইবিলাক যে কাম কৰিলে, ড্ৰাগছ হ'লে, এইবিলাক একেবাৰে ফাল্টু কাম, একেবাৰে বেয়া কাম, হাঁ, গতিকে তাৰ জেগাত কি কৰিব লাগিছিল, সি ধুনীয়াকৈ পঢ়িব লাগিছিল, তাৰ মনটো পঢ়াত লগাব লাগিছিল, যদি সি অকলশৰীয়া হৈ গৈছে নিজৰ বুকটো পাৰ্টনাৰ বনাই লওক, বুজি পাইছেনে? বুকটো কিতাপবিলাক পাৰ্টনাৰ কৰি লওক, ধুনীয়াকৈ পঢ়ি পেলাই ডাঙৰ মানুহ হৈ যাওক। গতিকে মই বুজিছোঁ যে আপুনি অকলশৰীয়া হৈছে, কিন্তু তথাপিও আপুনি ভুল ৰাস্তাত যাব নালাগে, অ'কে? গতিকে এইটো মই স্পেচিয়েলি পাৰ্চনেলি আপোনালোকক এডভাইচ কৰি আছোঁ। তেতিয়া এইটো চাব কুৱেশ্যনটো, সকলো মানুহৰেই যে জীৱনবোৰ একো একোখন যুঁজ হয়, হয়নে? চ' বাক্য থাকি আমাৰ পাঠ্যপুথিৰ অন্তৰ্গত ডক্টৰ মৃণাল কলিতা দেৱৰ দ্বাৰা ৰচিত যুঁজ নামৰ সেই চুটি গল্পটিৰ পৰা তুলি দিয়া হৈছে। এইটো চাব, লিখকে ক'ব বিচাৰিছে যে জীৱনবোৰ একো একোখন যুঁজ, হয়নে? আৰু এই যুঁজখনতে হয়তো জীৱনৰ আমেজ, হয়তো যুঁজখনতে জীৱনটো, হয়নে? তাৰমানে আমি সেই যুঁজিব লাগিব জীৱনটোৰ লগত, সেই জীৱন, হাঁ, নিয়মৰ মাজেৰে জীৱনৰ যুঁজখন যুঁজি যাবই লাগিব, নিয়মৰ বাহিৰ হৈ খেলিলে নিজেই বচাব লাগিব, বুজি পাইছেনে? তাৰমানে নিজকে বেয়া ৰাস্তাত যাতে নাযাওক তাৰে পৰা নিজক বচাব লাগিব, ৰেফাৰীৰ হুইচেলটোৰ দৰে, বুজি পাইছেনে? যাতে মোক কৈ আছে তেনেকৈ মই নিজকে ছেভ কৰি লওঁ, বুজি পাইছে? সেনেকৈ নিজকে লাইফতো হেৰি কৰিব লাগিব। প্ৰত্যেক মানুহৰে সমস্যাবোৰক লিখকে যুঁজ বুলি কৈছে, হয়নে? যিমান মানুহৰ যে সমস্যাবোৰ পায় সেইটোকে যুঁজ বুলি কৈছে, হাঁ, সিহঁতে যে দিছে নিয়মৰ বাহিৰ হৈ খেলিলে নিজেই বচাব লাগিব ৰেফাৰীৰ হুইচেলটোৰ পৰা, হয়নে? ৰেফাৰী যে হুইচেলটো দিয়ে তেতিয়া কি হয়, তাৰমানে আপুনি যেতিয়া কিবা ভুল কাম কৰে তেতিয়া ৰেফাৰী হুইচেলটো দিয়ে, আপুনি কি কৰে তেতিয়া, নিজকে আপুনি বচাই লয়, সেই ভুল কাম তেতিয়া আকৌ কণ্টিনিউ নকৰে, বুজি পাইছেনে?
সেই সেম ওয়ে আপনি নিজের লাইফতো হেনেকে মানে নিজকে বসাব লাগবে, বুঝি পাইছেনে? ইয়াতে সেন্টেন্স দিছোঁ অলপ শর্টকাট লৈছোঁ, আপনি অলপ বহল করে লিখিব পাৰে যদি বিচাৰে, যে নিয়মৰ বাহিৰে যেতিয়া বাহিৰ হৈ খেলিলে নিজে যেতিয়া বসাব লাগিব, যেতিয়া রেফারির হুইসেলটোই দিয়ে, হয়নে? আৰু সেইটো বস্তু অলপ লিখিব পাৰে ইয়াতে, মই ইয়াতে কমা দি পেলাই মই জাষ্ট ইয়াতে হেনেকৈ দিছোঁ। আপনি ইয়াতে আৰু অলপ লিখিব পাৰে যে যেতিয়া রেফারির হুইসেলটোই দিয়ে, তেতিয়া আমি কি কৰোঁ? যদি নিয়মৰ বাহিৰে যদি মই খেলি আছোঁ তেনেহ'লে মই নিজকে বচাব লাগিব, বুজি পাইছে? আৰু সেই প্ৰত্যেক মানুহৰ সমস্যাটো যে আছে তাকে আমাৰ লিখকজনে যুঁজ বুলি কৈছে হা। আৰু সি শাৰীৰিক কিংবা মানসিক হওক, ঠিক আছে, তাৰমানে শাৰীৰে হওক বা মানসিকে হওক সেই কি বুলি কয় সমস্যাটো, বুজি পাইছেনে? আৰু প্ৰত্যেকে নিজৰ নিজৰ জীৱনত এজন যুঁজাৰু, আৰু চবেই মানুহজনে এটা এটা যুঁজাৰুৱে হয়। অ'কে, যোনে যুঁজিব তাকে আমি কি বুলি ক'ম? যুঁজাৰু বুলি ক'ম, হয়নে? যুঁজ গল্পটোৰ আমাৰ শিৰোনামৰ তাৎপৰ্য বুজাই লিখা, ঠিক আছে? তো ডক্টৰ মৃণাল কলিতা দেৱৰ যুঁজ হৈছে এটা চুটি গল্প, হয়নে? আৰু গল্পটোৰ লিখকে দুজন কিশোৰৰ মনোজগতৰ সুন্দৰভাৱে বৰ্ণনা দিছে, হয়নে? তেওঁ গল্পটোৰ সিদ্ধাৰ্থ নামৰ ল'ৰাজনে নিসংগতাত ভুগি কেনেদৰে ড্ৰাগছৰ আসক্ত হৈ পৰিছে, আৰু নিৰ্মল নামৰ ল'ৰাজনে দুৰাৰোগ্যৰ ৰোগত ভুগিছে, হয়নে? তাৰমানে সিদ্ধাৰ্থ কেনেকৈ অকলশৰীয়া হৈছে, তাৰপিছত সি ড্ৰাগছৰ হেল্পটো ল'লে, হয়নে? আৰু নিৰ্মল নামৰ ল'ৰাজনে তাক চালে, তাক ধুনীয়াকৈ বস্তুটো বুজালে, তাৰ কিন্তু বেমাৰো হৈ আছে এটা, হয়নে? ৰোগো হৈ আছে, ভুগি আছে। আৰু নিৰ্মলে কেনেদৰে সিদ্ধাৰ্থক ড্ৰাগছৰ কবলৰ পৰা ৰক্ষা কৰিবলৈ আগবাঢ়ি আহিছে তাৰে সুন্দৰ বৰ্ণনা দাঙি ধৰিছে। সেই ধুনীয়া বৰ্ণনাটো আমি ক'ত পাইছোঁ? সেই যুঁজ নামৰ চুটি গল্পত, ঠিক আছে? কোনে লিখিছে? ডক্টৰ মৃণাল কলিতা, অ'কে, মৃণাল কলিতা দেৱ, অ'কে। চ' দুয়োজনৰে এই প্ৰচেষ্টাক লিখকে যুঁজ বুলি কৈছে, হয়নে? আৰু সিদ্ধাৰ্থৰ যুঁজ মনৰ লগত, আনহাতে নিৰ্মলৰ যুঁজ শৰীৰৰ লগত, হয়নে? নিৰ্মলে নিজৰ শৰীৰৰ লগত যুঁজি আছে, তাৰ বেমাৰ হৈ আছে, আৰু সিদ্ধাৰ্থই নিজৰ মনৰ লগত যুঁজি আছে, হয়নে? এই যুঁজখন প্ৰত্যেক মানুহে যুঁজিব লাগিবই, হয়নে নহয়? হৰা জিকা পিছৰ কথা, তাৰমানে আপুনি যে হাৰিব নে জিকিব এইটো পিছৰ কথা, কিন্তু যুঁজ কৰি যাবই লাগিব। সহজ সৰল কথন ভংগীৰে গল্পকাৰে বাৰ্তা দিছে, বুজি পাইছেনে? আপুনি যে পিছত জিকিব সেইটো চিয়'ৰ নহয়, বাট আপুনি কিন্তু যুঁজিব লাগিব, বুজি পাইছে? তেতিয়াহে আপুনি পিছত যাই জিকিব লাইফত, আণ্ডাৰষ্টুড? কিন্তু সেয়া বুলি যে আপুনি যুঁজিবই নালাগে, এটা যিকোনো এটা ইজি ৰাস্তা লৈ ল'লোঁ, সেইটো কৰিলোঁ, সেইবিলাক নকৰিব, বুজি পাইছেনে? নেক্সট চাব কুৱেশ্যনটো, আমাৰ ভাষণ যোনটো আছে ইয়াতে আমাৰ সমাসৰ কথা কৈছে হা, আমাৰ ব্যাস বাক্য সমাসৰ নাম লিখা, অ'কে। ত' সমাস মৃত্যুশীল নহয়, চৰি, সমাস মৃত্যু শীতল, তাৰমানে মৃত্যুৰ দৰে শীতল যি, হয়নে? ত' এইটো আমাৰ কি পৰিব? কৰ্ম ধাৰাই, ঠিক আছে? অসহনীয়, তাৰমানে যিটো সহন কৰিব নোৱাৰি, এইটো আমাৰ কি হ'ব? অব্যভাৱ, ঠিক আছে? নেক্সট হ'ব অটল, তাৰমানে যাৰ কোনো তলি নাই, হা, এইটো অব্যভাৱ হ'ব। অমীমাংসিত, তাৰমানে মীমাংসাৰ অতীত, হয়নে? এইটো অব্যভাৱ হ'ব, ঠিক আছে? বেপৰুৱা নহয়, বেপৰুৱাটো চাব পৰুৱাৰ অতীত নহয়, সেইটো আমাৰ কি হ'ব? অব্যভাৱেই হ'ব। চ' আমাৰ অব্যভাৱে এক্সট্ৰিম হৈ আছে, হয়নে? অচিনাকি, তাৰমানে যাক চিনি পোৱা নাযায়, যাক আমি চিনি পোৱা নাযাওঁ, হয়নে? সেইটো আমাৰ অব্যভাৱে হ'ব, ঠিক আছে? নেক্সট হ'ব বাক্য ৰচনা কৰা। উজাগৰ, ত' যি ৰাতি ৰাতি উজাগৰে থাকিয়ে পঢ়া শুনা কৰিছিল, ঠিক আছে? চৰি, সি, যি নহয়, সি, সি মানে গোটেই ৰাতি ৰাতি ধুনীয়াকৈ থাকি পেলাই মানে শুব যোৱা নাছিল, সি পঢ়িছিল ৰাতি ৰাতি, গতিকে তাকে কৈছে সি ৰাতি ৰাতি উজাগৰে থাকিয়ে পঢ়া শুনা কৰিছিল। অবাধ্য, নয়ন একেবাৰে অবাধ্য ল'ৰা, হয়নে? নেক্সট হ'ব অৱলম্বন, কৰোণা মহামাৰীৰ পৰা নিজকে তথা নিজৰ ঘৰখনক বচাই ৰাখিবলৈ আমি উপযুক্ত সাৱধানতা অৱলম্বন কৰা উচিত। খেৰকুটা, তো বিপদত পৰিলে মানুহে খেৰকুটা ডালকে বাচিবলৈ সামুচি ধৰে, হয়নে? গতিকে এইখিনি হৈছে মোৰ বাক্য ৰচনা, পাঁচটা চাৰিটামান আছে নেকি, হয়নে? উজাগৰ, অবাধ্য, অৱলম্বন আৰু খেৰকুটা, অ'কে, ধুনীয়াকৈ লিখিব।
নেক্সট আমাৰ আজিৰ ভিডিঅ' লাষ্ট কুৱেশ্যনটো আছে 14 নম্বৰ, সমান অৰ্থ শব্দ লিখিব দিছে। প্ৰথমটো আছে আমাৰ নীৰৱতা, তাৰ মানে নিঃশব্দ। বিষাদ মানে শোক, হয়নে? প্ৰস্তৰ মানে শিলৰ, একাকিত্ব মানে অকলশৰীয়া, হয়নে? আৰু আন্ধাৰ মানে তিমিৰ, এইবিলাক হৈছে আমাৰ সমানাৰ্থক শব্দ। অ'কে, আৰু ইয়াৰ লগত মোৰ আজিৰ ভিডিঅ'টো মই সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেল এক্সাম যদি ছাবস্ক্রাইব কৰা নাই, ঠিক আছে, ছাবস্ক্রাইব কৰিব, আৰু অফকোর্স ছাপোর্ট কৰিব বাই শ্বেয়াৰিং মাই ভিডিঅ'জ, ঠিক আছে, ইন দ্য ফেচবুক মিডিয়া, হোৱাটছএপ, এভৰিৱেৰ। অ'কে, থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।